ডিব্ৰুগড় জিলাৰ পানীতোলা শিক্ষাখণ্ডৰ সততে চৰ্চাত থকা এখন অসমীয়া মাধ্যমৰ চৰকাৰী প্ৰাথমিক বিদ্যালয়। শৈক্ষিক, সাংস্কৃতিক, ক্ৰীড়া আদি সকলো দিশতে পাৰ্গত এইখন প্ৰাথমিক বিদ্যালয়ৰ অকনীসকল। এইবাৰ এইখন অসমীয়া মাধ্যমৰ চৰকাৰী শিক্ষাখণ্ডৰ প্ৰাথমিক বিদ্যালয়ে ল'লে ব্যতিক্ৰমী পদক্ষেপ। বিদ্যালয়ৰ শ্ৰেণীকোঠা এৰি বিক্ৰেতাৰ ৰূপত ব্যস্ত হৈ পৰিল এজাক অকনী। নিজৰ ঘৰৰ বাৰীতে উৎপাদন হোৱা লাই লফাৰ পৰা আৰম্ভ কৰি কচু ঢেকীয়া, লগতে কুকুৰাৰ কণী, বৰা চাউলৰলৈকে আদি সকলোবোৰৰ বিক্ৰী কৰিছে এই কণ কণ ছাত্ৰ ছাত্ৰীসকলে। এই বজাৰৰ দৃশ্য হৈছে ডঙৰচুক প্ৰাথমিক বিদ্যালয়ৰ। কণ কণ ছাত্ৰ ছাত্ৰীসকলক গণিতৰ বিভিন্ন জোখমাপ, টকাৰ হিচাপ নিকাচ, ওজন আদিৰ ব্যৱহাৰিক জ্ঞান দিয়াৰ উদ্দেশ্যৰেই বিদ্যালয় কৰ্তৃপক্ষই স্থাপন কৰিলে এইখন অস্থায়ী বজাৰ। স্থানীয় ৰাইজেও গ্ৰাহকৰ ৰূপত কণ কণ শিক্ষাৰ্থীসকলক উৎসাহ দিয়াৰ মানসেৰে ক্ৰয় কৰিলে বজাৰৰ শাক পাচলি। গণিতৰ প্ৰতি থকা ভয় সমস্যাসমূহ দূৰ কৰাৰ লগতে গণিতক আগ্ৰহী কৰি তুলিবলৈ বিদ্যালয়খনৰ কৰ্তৃপক্ষই ল'লে এই ব্যতিক্ৰমী পদক্ষেপ। আমি আজি আচলতে আমাৰ যিটো শৈক্ষিক আমাৰ দিন থাকে দিনপঞ্জী, তাত দুটা চাৰিটা মূল্যায়ন থাকে। চাৰিটা মূল্যায়নত আজি এইটো শেষৰ মূল্যায়নটো আমাৰ যোৱা ফেব্ৰুৱাৰী আৰু মাৰ্চৰ প্ৰথম সপ্তাহত শেষ হৈছে। তাৰপিছত ছাত্ৰ ছাত্ৰীসকল অকণমান তেওঁলোকে শৈক্ষিক দিশৰ পৰা, ভিটামিন দিশৰ পৰা অলপ সকাহ পায়, তথাপিও কিছুমান ৰিমিডিয়েল আমাৰ কাম থাকে। তাৰ মাজতো ছাত্ৰ ছাত্ৰীসকলক আমি এটা তেওঁলোকক এটা পৰিৱেশ দিব বিচাৰিছোঁ, এটা ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যত জীৱনৰ ব্যৱহাৰিক দিশৰ ক্ষেত্ৰত বা জীৱন শিক্ষাৰ ক্ষেত্ৰত তেখেতসকলে আমাৰ এই প্ৰাথমিক স্তৰতে যাতে বজাৰ কেন্দ্ৰৰ এটা ব্যৱস্থা কৰি তেখেতসকলে সমাজৰ লগত লেনা দেনা কেনেকৈ কৰে, বয় বস্তুৰ দাম দৰ কেনেকৈ কৰিব পাৰে বা দগা পেলা ওজন বা এই ধৰণৰ কথাবিলাকৰ লগত তেখেতসকলে দীক্ষিত হৈ কেনেদৰে ভৱিষ্যত জীৱনটোত কিবা অকণমান হ'লেও কামত অহা কৰে, তেওঁলোকক যাতে সহায় কৰিব পাৰে, তেনেধৰণৰ এটা প্ৰয়াস ৰাখি আমি ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত গ্ৰাম্য থলুৱাভাৱে তেওঁলোকৰ গাঁৱৰ বাৰীত যিবিলাক ঘৰুৱাভাৱে উৎপাদনমুখী হয় শাক পাচলিবিলাক, সেইবিলাক তেখেতসকলে সংগ্ৰহ কৰি আনি ইয়াত আমি তহচিল প্ৰাথমিক বিদ্যালয় অকণি গ্ৰাম্য বজাৰ বুলি এটা অনুষ্ঠান কৰিছোঁ। আৰু এই অনুষ্ঠানটোত আমাৰ গাঁওবাসী ৰাইজ, মাতৃগ্ৰুপ, পূজা পৰিচালনা সমিতি, অন্যান্য আমাৰ সচেতন ব্যক্তিসকলে যিদৰে উৎসাহ উদ্দীপনা দিলে, আমি সকলোৱে আমি এই সুযোগতে তহচিল প্ৰাথমিক বিদ্যালয় পৰিয়ালৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি বজাৰ দিছা? এদিনৰ বাবে বজাৰখনত সামগ্ৰী বিক্ৰী কৰি ছাত্ৰ ছাত্ৰীসকলে বিক্ৰেতাৰ অভিজ্ঞতা লাভ কৰাৰ উপৰিও আভাস পালে ধনৰ লেনদেন, সময়ৰ জোখমাপ, গণসংযোগৰ ব্যৱহাৰিক জ্ঞান। এনেধৰণৰ বাস্তৱসন্মত শিক্ষা ব্যৱস্থা প্ৰদান কৰা ডঙৰচুক প্ৰাথমিক বিদ্যালয়ক আন আন বিদ্যালয়সমূহে আদৰ্শ হিচাপে ল'লে অসমৰ শিক্ষা ব্যৱস্থাৰ আমূল পৰিৱৰ্তন হোৱাটো নিশ্চিত। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।